নমস্কাৰ নিউজ এটিন অসম নৰ্থ ইষ্টৰ পোনপটীয়া সম্প্ৰচাৰৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্চল লুৰিণজ্যোতি গগৈ অসম জাতীয় পৰিষদৰ নেতা সভাপতি তেওঁ আৰু লুৰিণজ্যোতি গগৈৰ প্ৰসংগ আহিছে এইকাৰণে কাৰণ কালি যেতিয়া কংগ্ৰেছে লোকসভাৰ বাৰখন আসনৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিলে সেই সময়ত কিন্তু এ জে পিৰ কথা বা আন দলৰ কথা উল্লেখ নকৰিলে কেৱল মাত্ৰ তেওঁলোকে লখিমপুৰ আৰু ডিব্ৰুগড় এই দুয়োখন আসনৰ প্ৰাৰ্থীৰ নাম ঘোষণা নকৰিলে কথা ওলাই আছিল যিহেতু কংগ্ৰেছৰো একাংশই গৈ আছে যে ডিব্ৰুগড়ৰ পৰা লুৰিণজ্যোতি গগৈ খেলিব কিন্তু তাৰ মাজতে বহুকেইটা কথা আহিছে সেইখিনি কথাই আপোনালোকৰ বাবে আগবঢ়াব বিচাৰিছোঁ সঁচাকৈয়ে লুৰিণজ্যোতি গগৈ ডিব্ৰুগড়ৰ পৰা খেলিবনে নে লুৰিণৰ মন সলনি হৈ লখিমপুৰলৈ তেওঁ ধাৱমান হ'ব পাৰে কি কাৰণত কংগ্ৰেছে দুখন আসনৰ নাম ঘোষণা নকৰিলে লখিমপুৰ আৰু ডিব্ৰুগড় আসনৰ নাম কিয় তেওঁলোকে ঘোষণা নকৰাকৈ ৰৈ গ'ল কেৱল বাৰখন আসনৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিলে চৰ্চাটো লখিমপুৰো আছিল আৰু ডিব্ৰুগড়খনতো অসম জাতীয় পৰিষদক দিয়াৰ কথা আছিল কিন্তু এই বিষয়ে কোনো আনুষ্ঠানিক ঘোষণা এতিয়ালৈকে নাই মানে এতিয়াও ক'ৰবাত নুবুজা সাঁথৰ হৈ আছে সমগ্ৰ প্ৰক্ৰিয়াটো এতিয়াও হয়তো ক'ৰবাত লুৰিণজ্যোতিয়ে ডিব্ৰুগড়ৰ পৰা নিৰ্বাচন খেলিব নে নেখেলে তাক লৈ প্ৰশ্ন উত্থাপন হৈয়ে আছে অৱশ্যে লুৰিণক বাৰে বাৰে সোধা হৈছিল যে সৰ্বানন্দ সোণোৱাল উঠিছে এতিয়া আপুনি খেলিব জানো ডিব্ৰুগড়ত লুৰিণে কৈছিল যে মই মোৰ স্থিতিত অলৰ অচৰ হৈ আছোঁ মই য'ৰ পৰা খেলিব বিচাৰিছোঁ তাৰ পৰা খেলিমেই মই কোনো অন্য বিপৰীত দলৰ প্ৰাৰ্থীক ভয় খাই নিৰ্বাচন নেখেলাকৈ নাথাকোঁ লুৰিণৰ সেয়া বক্তব্য আছিল স্বাভাৱিকতে লুৰিনে যদি ডিব্ৰুগড়ত খেলে তেনেহ'লে সেয়াও হ'ব লক্ষণীয় কিন্তু হঠাৎ হয়তো দৃশ্যপট সলনিও হৈ যাব পাৰে যেনেধৰণে আপোনালোকে নগাঁও আৰু যোৰহাটৰ কেলকুলেশ্যন কৰা নাছিল স সকলোৱে ভাবিছিল নগাঁও যিহেতু অলপ সহজ টাৰ্গেট হ'ব পাৰে সেয়েহে গৌৰৱ গগৈ হয়তো নগাঁৱৰ পৰা খেলিব পাৰে কিন্তু ওলোটা হৈ গ'ল নগাঁৱৰ পৰা গৌৰৱ গগৈ নেখেলি প্ৰদ্যুৎ বৰদলৈ বৰদলৈ অৰ্থাৎ চিটিং এম পিয়ে খেলিব আৰু গৌৰৱ গগৈ যোৰহাটৰ পৰা খেলিব আপোনাকে ইতিমধ্যে সেই কথা কালি গমেই পালে আৰু সি সামগ্ৰিকভাৱে ছবিখন অলপ বেলেগ কৰি পেলালে মানে সকলো যেন ওলট পালত হৈ গ'ল অত্যন্ত আকৰ্ষণীয় হ'ব এতিয়া যোৰহাটৰ এই নিৰ্বাচনটোৱেই কাৰণ যোৰহাটত গৌৰৱ গগৈ আৰু এইফালে তপন গগৈ কাৰ শেষ সন্মান ৰক্ষা হ'ব সি নিৰ্বাচনৰ ফলাফলত স্পষ্ট হ'ব কিন্তু তাৰ বিপৰীতে ডিব্ৰুগড়ৰ কথা য'ত সৰ্বানন্দ সোণোৱালে আজি কেইবাখনো নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিলে আৰু নিৰ্বাচনী প্ৰচাৰ সভাসমূহত তেওঁক যথেষ্ট সক্ৰিয় ৰূপত দেখিবলৈ পোৱা গ'ল এতিয়া সৰ্বানন্দ সোণোৱাল ৰাজ্যখনৰ প্ৰাক্তন মুখ্যমন্ত্ৰী বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী তেওঁৰ বিৰুদ্ধে যুঁজ দিয়াটো কিমান সমীচীন বুলি ভাবিব পাৰি লুৰিণজ্যোতি গগৈয়ে বিগত ইতিহাসে লুৰিণজ্যোতি গগৈ হয়তো বহু কথাই ভবাই তোলে অৱশ্যে লুৰিণজ্যোতি গগৈ এইবোৰ কথা চিন্তা নকৰোঁ বুলি কৈছে তেওঁ এক কথাৰ মানুহ বুলি তেওঁ নিজকে কয় আৰু তেওঁ একাংশ অনুগতেও সেই কথা কয় যে তেওঁ নিজৰ স্থিতিৰ পৰা কেতিয়াও আঁতৰ নহয় আৰু লুৰিণজ্যোতি গগৈ বিগত সময়ত দুটাকৈ বিধানসভা নিৰ্বাচনত ক্ষমা কৰিব দুহেজাৰ একৈছৰ বিধানসভা নিৰ্বাচনত দুটাকৈ সমষ্টিত পৰাজিত হ'বলগীয়া হৈছিল তাৰপাছত লুৰিণজ্যোতি গগৈ এতিয়া ডিব্ৰুগড়ত যদি তেনেধৰণৰ এক অৱস্থাৰ সন্মুখীন হয় সি হ'ব পাৰে এক মুখ্য মাঘাত কিন্তু লুৰিণজ্যোতি গগৈ সেই কথাক গুৰুত্ব নিদিওঁ বুলি কৈছে তেওঁ কৈছে যে মই মোৰ স্থিতি যি সেই স্থিতিতেই অলৰ বছৰ হৈ থাকিম এতিয়া প্ৰশ্ন আহিছে বহুকেইটা কাৰণ এফালে যদি কিবা কাৰণত ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈ নিৰ্বাচন খেলে তাৰপাছত আম আদমী পাৰ্টীয়ে ইতিমধ্যে মনোজ ধানোৱাৰ পৰা প্ৰাৰ্থী হিচাপে ঘোষণা কৰিছে আৰু ইফালে বিজেপিৰ থাকিল সৰ্বানন্দ সোণোৱাল তেনেহ'লে বিৰোধীৰ ভোট কটা যাব বিৰোধীৰ ভোট অলপ ইফাল সিফাল হ'বই কাৰণ যদি মনোজ ধানোৱাৰ উঠে মনোজ ধানোৱাৰ আপোনালোকে জানে ৰামেশ্বৰ ধানোৱাৰ যিজন প্ৰাক্তন মন্ত্ৰী বিধায়ক তেওঁৰ পুত্ৰ হয় মনোজ ধানোৱাৰ আম আদমী পাৰ্টিত যোগদান কৰিছিল তেওঁৰ পিতৃ কংগ্ৰেছী আছিল আৰু সেই মনোজ ধানোৱাৰে আম আদমী পাৰ্টীত যোগদান কৰাৰ পাছত এইবাৰ ডিব্ৰুগড় লোকসভা আসনৰ পৰা তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগবাঢ়িছে তেওঁৰ নাম ইতিমধ্যে উচ্চাৰণ হৈছে বা আনুষ্ঠানিকভাৱে আপে ঘোষণাও কৰিছে তাৰ তেওঁৰ লগতে শোণিতপুৰ আৰু গুৱাহাটীৰ নামো ঘোষণা কৰিছিল কিন্তু শোণিতপুৰ আৰু গুৱাহাটীৰ ক্ষেত্ৰত অলপ কম্প্ৰমাইজ স্থিতিত আম আদমী পাৰ্টীয়ে অহাৰ এটা ইংগিত দিছে কিন্তু তাৰ বিপৰীতে ডিব্ৰুগড়ৰ পৰা মনোজ ধানোৱাৰে খেলিবই যদি মনোজ ধানোৱাৰে ডিব্ৰুগড়ৰ পৰা খেলে তেনেহ'লে সকলো ছবিয়ে ওলটপালট হৈ যাব বিৰোধীৰ বাবে এয়া নুৰিণজ্যোতি গগৈৰ বাবে এক মুখ্য আঘাত হ'ব পাৰে কাৰণ ভোট বিভাজন হ'ব বিৰোধীৰ মাজত যেতিয়া ভোট বিভাজন হ'ব য'ত আম আদমী পাৰ্টিও থাকিব অসম জাতীয় পৰিষদো থাকিব কংগ্ৰেছে বাৰু নেখেলে কিন্তু এই দুয়োটা দল যেতিয়া বিভক্ত হৈ ভোটবোৰ আনিব তেতিয়া ভোটবোৰ বিভক্ত হৈ এওঁলোকৰ কাষলৈ যাব আৰু গোটেইখিনি শ্ৰেয় গোটেইখিনি লাভালাভ সৰ্বানন্দ সোণোৱালৰ হাতলৈ যাব মানে এক গোটা ভোটবোৰ সৰ্বানন্দ সোণোৱালে পাব বিজেপিয়ে পাব লুৰিণজ্যোতি গগৈৰচোন তেতিয়াও লোকচান আৰু আম আদমী পাৰ্টীয়েটো কৈ দিছে যে ডিব্ৰুগড়ত তেওঁলোকে মনোষ্ঠানৱৰাক উঠাইছে আৰু মনোষ্ঠানৱাই ডিব্ৰুগড়ৰ পৰা খেলিবই এতিয়া লুৰিণজ্যোতি গগৈৰ বাবে সংকট আহি পৰিছে নেকি আৰু যদি সেইটোৱে হয় লুৰিণজ্যোতি গগৈ তেনেহ'লে লখিমপুৰলৈ ধাৱমান হ'ব পাৰে নেকি যি লখিমপুৰ সমষ্টিত কিন্তু ইতিমধ্যে ৰাণী নৰহে ব্যাপক তৎপৰতা অৱলম্বন কৰিছে বাকীকেইজনৰ নাম নকলোৱেইবা ৰাণী নৰহে কিন্তু তৎপৰতা অৱলম্বন কৰি আছে কাৰণ ৰাণী নৰহে এইকেইদিন দিল্লীতে বাহৰ পাতি আছেগৈ আপোনালোকে সকলোৱে জানে কালি যেতিয়া প্ৰাৰ্থীৰ নাম ঘোষণা কৰা হৈছিল তেতিয়াও ৰাণী নৰস দিল্লীতে আছিল কিন্তু অৱশ্যে কংগ্ৰেছ নেতৃত্বই হাই কমাণ্ডে লখিমপুৰ আৰু ডিব্ৰুগড়ৰ প্ৰাৰ্থীৰ নাম ঘোষণা নকৰিলে লখিমপুৰত কোনো প্ৰাৰ্থীৰ নাম ঘোষণা নকৰিলে সেই দুটা আসন বা সেই দুখন আসন সেই দুটা সমষ্টিৰ নাম তেওঁলোকে ৰাখি থ'লে পাছত ঘোষণা কৰিম বুলি কৈছে বিশেষকৈ লখিমপুৰৰ কথা কিয় এই লখিমপুৰৰ ক্ষেত্ৰত পিছলা হৈহুকা নীতি ল'ব লগা হৈছে কিয় এখোজ আগবঢ়াই দুখোচ পিছাব লগা হৈছে নেতৃত্ব এই সমগ্ৰ কেলকুলেশ্যনবোৰ ইফাল সিফাল হোৱাৰ বাবেই হৈছে নেকি সকলো আম আদমী পাৰ্টীয়ে আকৌ এইফালে কৈছে যে আমি ডিব্ৰুগড়ত মনোজ ধানোৱাৰক খেলাই বাকী গুৱাহাটী আৰু শোণিতপুৰৰ ক্ষেত্ৰত আকৌ এবাৰ ভাবি চাম গুৱাহাটী আৰু শোণিতপুৰত আমি প্ৰাৰ্থী নিদিম বা নিদিবও পাৰোঁ এক সহমতত উপনীত হ'বলৈ চেষ্টা কৰি আছে আম আদমী পাৰ্টিও এতিয়া সোমাব কংগ্ৰেছৰ সৈতে থাকি আৰু তেতিয়া কংগ্ৰেছৰ সৈতে যদি আম আদমী পাৰ্টীয়ে এই দুখন আসনত প্ৰাৰ্থী নিদিওঁ বুলি কৈ একেলগে বিৰোধী ঐক্যত চামিল হৈ আকৌ সক্ৰিয়ভাৱে লাগি পৰে তেনেহ'লে স্বাভাৱিকতেই কংগ্ৰেছে আম আদমী পাৰ্টীক ডিব্ৰুগড়ত সমৰ্থন দিব লাগিব কাৰণ এখনেই আসনত তেওঁলোকে খেলিব তেতিয়া লুৰিণজ্যোতি গগৈয়ে ডিব্ৰুগড়ত কিবা খেলাৰ অৰ্থ ৰাখিব জানো বা খেলিব জানো নে লুৰিণজ্যোতি গগৈয়ে এই সকলো কথা জানিও এতিয়াও স্পষ্ট ৰূপত একো কথাই ক'ব পৰা নাই অসম জাতীয় পৰিষদে এতিয়াও লুৰিণজ্যোতি গগৈৰ নাম আনুষ্ঠানিকভাৱে কিন্তু ডিব্ৰুগড় আসনখনৰ ক্ষেত্ৰত ঘোষণা কৰা নাই মানে লুৰিণজ্যোতি গগৈ শেষ মুহূৰ্তত ডিব্ৰুগড় এৰি লখিমপুৰলৈ যাব নেকি আৰু তেতিয়া লখিমপুৰত যদি যায় ৰাণী নৰহেই হওক বা আন কোনোবাই হওক তেওঁলোকৰ তৎপৰতা অথলে যাব নেকি এইবোৰ প্ৰশ্ন এতিয়া জুমুৰি দুই ধৰিছে ভোটাৰৰ মনত সেয়েহে প্ৰশ্ন আহিছে ডিব্ৰুগড়ৰ পৰা নিৰ্বাচন খেলিবনে লুৰিনে এই প্ৰশ্নটো সেয়েহে এইখিনি সময়ত এক সময় উচিত প্ৰশ্ন হিচাপে বিবেচিত হৈছে কোটি টকীয়া প্ৰশ্ন হিচাপে বিবেচিত হৈছে যাৰ বাবে এই পোনপটীয়া সম্প্ৰচাৰটো আমি আপোনালোকৰ বাবে আনিছোঁ প্ৰশ্ন উঠিছে লুৰিণজ্যোতি গগৈ সঁচাকৈয়ে খেলিবতে ডিব্ৰুগড়ত নিৰ্বাচন আপোনালোকৰ মতামত কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আমি আপোনালোকৰ মতামতবোৰ পঢ়িম আৰু আপোনালোকে যি মতামত দিব সেই মতামতৰ যথেষ্ট গুৰুত্ব আছে লুৰিণজ্যোতি গগৈ যিহেতু বিগত দুহেজাৰ একৈছৰ বিধানসভা নিৰ্বাচনত দুখনকৈ আসনত একেলগে নিৰ্বাচন খেলি তেওঁ পৰাজিত হোৱাৰ অভিজ্ঞতাৰে পুষ্ট অৱশ্যে তেওঁ নিজৰ স্থিতিত অলৰচৰ তেওঁ কাহানিও সস্তীয়া প্ৰচাৰৰ বাবে বা সস্তীয়া কোনো এটা দলত গৈ অন্তৰ্ভুক্তৰ বাবে কেতিয়াও চেষ্টা কৰা নাই বুলি নিজেই দাবী কৰি থাকে সেইগৰাকী লুৰিণজ্যোতি গগৈ এইবাৰ লোকসভা নিৰ্বাচনত ক'ৰবাত থমকি ৰ'ব লগা হ'ব নেকি তেওঁ নিৰ্বাচন নেখেলিবও পাৰে নেকি ডিব্ৰুগড়ত খেলিলে এই অংক জংক পংকবোৰ কেনেধৰণে মিলাব মনোজ ধানোৱাৰ সৈতে কেনেধৰণৰ চুক্তি কৰিব কেনেধৰণৰ আলোচনাৰ মাজলৈ আহিবলৈ চেষ্টা কৰিব কেনেধৰণে মীমাংসাৰ মাজলৈ আহিবলৈ চেষ্টা কৰিব আৰু যদি কিবা কাৰণত খেলেও মনোজ ধানোৱাৰ যিমান নেখেলিলেই লুৰিণজ্যোতি গগৈৰ বাবে সৰ্বানন্দ সোণোৱাল কিমান প্ৰত্যাহ্বান হ'ব কিমান এক বিগ ফাইট হ'ব তাত সেয়া হ'ব অত্যন্ত লক্ষণীয় কাৰণ সৰ্বানন্দ সোণোৱালৰ এটা ইমেজ আছে ৰাজ্যখনৰ প্ৰাক্তন মুখ্যমন্ত্ৰী হিচাপে আৰু সেই ইমেজৰ বলত সৰ্বানন্দ সোণোৱালক স্বাভাৱিকতে বহুতে তেওঁক ভালো পায় আৰু সেই ইমেজৰ বলত সৰ্বানন্দ সোণোৱাল বহুদূৰ আগবাঢ়ি যাব নেকি লুৰিণজ্যোতি গগৈ বহুদূৰ পিছুৱাই যাব নেকি সেই প্ৰশ্নবোৰ উত্থাপন হৈছে সেইবাবে এতিয়ালৈকে অসম জাতীয় পৰ্ষদে আনুষ্ঠানিকভাৱে প্ৰাৰ্থীৰ নাম ঘোষণা কৰিব পৰা নাই নেকি এই সামগ্ৰিক সকলো কথা আমাৰ এই নিৰ্বাচনী পৰিক্ৰমাৰ মাজত আপোনালোকৰ বাবে আহি আনিছোঁ আমাৰ এই নিৰ্বাচনী পৰিক্ৰমাত আমি প্ৰতিটো দেশ ভালদৰে চালি জাৰি চাই আছোঁ আৰু আমাৰ এই নিৰ্বাচনী পৰিক্ৰমাৰ প্ৰতিটো খবৰ আপোনালোকে আমাৰ এই বিশেষ মাধ্যমৰ জৰিয়তে ডিজিটেল প্লেটফৰ্মৰ জৰিয়তে পাই আছে আমাৰ প্লেলিষ্ট আছে ইউটিউবত আপোনালোকে নিৰ্বাচনী পৰিক্ৰমা প্লে'লিষ্টত গৈও আমাৰ এই ভিডিঅ'টো চাব পাৰে আৰু লগতে ফেচবুকতো এইটো লাইভ হৈয়ে আছে এই ফেচবুকতো এই ভিডিঅ'টো থাকি যাব এই প্ৰশ্নবোৰৰ উত্তৰ কিন্তু আমি জনসাধাৰণৰ পৰা বিচাৰিছোঁ জনসাধাৰণে এই ক্ষেত্ৰত কি কয় এই ক্ষেত্ৰত আপোনালোকৰ মতামত কি আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে কওঁ যে মেগা অপিনিয়ন প'ল নিউজ এইটিন নেটৱৰ্কত এয়া হৈছে দেশৰ ভিতৰত সৰ্ববৃহৎ মেগা অপিনিয়ন প'ল মাত্ৰ কেইটামান মুহূৰ্ত আছে হয়তো আমাৰ এই লাইভটো শেষ হোৱাৰ পাছতেই আৰম্ভ হ'ব আৰু আপোনালোকে মেগা অপিনিয়ন প'ল নিজে নেটৱৰ্কক দে নেটৱৰ্কত দেখা পাব আমাৰ এই ভিডিঅ'টো পাছত চালোঁ আপোনালোকে আমাৰ মেগা অপিনিয়ন প'ল তেৰ আৰু চৈধ্য মাৰ্চ এই দুটা দিনেই চলিব ছয় বজাৰ পৰা নিশা দহ বজালৈকে আমাৰ সেইবোৰো প্লে'লিষ্ট লাখ থাকিব সেই প্লে'লিষ্টতো গৈ আপোনালোকে ভিডিঅ'বোৰ চাব পাৰিব বা আমাৰ ইউটিউব আৰু ফেচবুকতো সেই ভিডিঅ'বোৰ থাকিব মেগা অপিনিয়ন প'লত দুই লাখ চেম্পুল চাইজ লয় মানে দুই লাখতকৈ অধিক লোকৰ কাষত গৈ আমাৰ সমীক্ষকে সমীক্ষা কৰিছিল ছাৰ্ভে কৰিছিল আৰু সেই ছাৰ্ভেত কি কি পাইছে পাঁচশ তিয়াল্লিছটা সমষ্টিৰ ভিতৰত পাঁচশ ওঠৰটা সমষ্টি আৰু একৈছখন ৰাজ্যতে আমি সমীক্ষা চলালোঁ তাত জনসাধাৰণৰ মতামত আমি ল'লোঁ যে এইবাৰ কাৰ চৰকাৰ হ'ব দেশৰ প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদীক বিচাৰেনে ৰাহুল গান্ধীৰ ভাৰত জোৰ ন্যায় যাত্ৰাই কিমান সহায় কৰিব বিৰোধীক এই সকলো প্ৰশ্নৰ উত্তৰ আমি ল'লোঁ বা এই মতামতবোৰ সংগ্ৰহ কৰিলোঁ দুই লাখতকৈ অধিক লোকৰ পৰা আৰু সেই মতামতবোৰেই আমাৰ এই মেগা অপিনিয়ন প'লত আপোনালোকে এক্সক্লুচিভলি দেখা পাব নিউজ এইটিন নেটৱৰ্কত সেয়েহে কিছু সময়ৰ পাছতে মেগা অপিনিয়ন প'ল আৰম্ভ হ'ব আপোনালোকে চাওক আৰু লগতে লোৰিনৰ এই প্ৰশ্নটো আপোনালোকলৈ ৰিছোঁ আপোনালোকে কি কয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু বহুকেইটা বিশেষ সম্প্ৰচাৰ থাকিব সেই সম্প্ৰচাৰবোৰো আমি আপোনালোকৰ বাবে আনি থাকিম চাই থাকক নিউজ এইটিন অসম নৰ্থ ইষ্ট নমস্কাৰ